नमस्कार बंधु সকল পুনৰ এটা ভিডিওলৈ সকলোকে স্বাগতম জনাইছো। বন্ধু সকল আজি পাপুদাৰ হৈতে গৈ আছো ঐতিহাসিক চৰাইদেউ লাংকুই দিয়া হল। বন্ধু সকল এতিয়া আমি বৰ্তমান আমি উপস্থিত আছো চৰাইদেউৰ আগলৈ গৈ আছো। খুব খন্তকময় ৰাস্তা আৰু আমাৰ মাজত এজন ওচৰৰে দাদা এজন আছে, তেওঁৰপৰা এই দেহালৰ বিষয়ে কথা পাতি পাতি আগবাঢ়ি যাওঁ। দাদা, আপুনি এই দেহালৰ বিষয়ে অলপমান আমাক কৈ দিয়ক। চালুং চুকাফাই প্ৰথম ৰাজধানী হৈ লগে চালুং চুকাফাই প্ৰথম ৰাজধানী ৰাজধানী স্থাপন কৰোঁতে ইয়াত উপাসনাস্থলী হিচাপে পৰিগণিত হৈছিলে। ইয়াতে এই স্থানতে পূজা অৰ্চনা কৰা এটা স্থলী হয় আৰু ইয়াৰ পৰাই আহোম ৰাজত্বৰ পাতনি মেলিছিলে। আৰু শেষৰ পৰ্যায়ত ইয়াৰ পৰা ঐতিহাসিক চৰাইদেউ দেহালৰ পৰা লাখো আমলখি দেহাললৈ ইয়াৰ পৰা শালখন হস্তান্তৰ কৰি পূজা পাতল কৰিবলৈ এই যান আছিলে। তাৰপিছতে তাৰ ওচৰতে ঐতিহাসিক চৰাইদেউৰ মৈদাম দিয়াৰ ব্যৱস্থা কৰিলে। তাৰ পিছৰ পৰ্যায়ত এই পৰিতপ্ত অৱস্থাত আছে, কিন্তু ডিপাৰ্টমেণ্টেলি আনুগত্যতা আছে। ইয়াত পৰ্যায় আৰ্কিঅলজিকেল ডাইৰেক্টৰ গোটেই প্ৰশাসনিক ব্যৱস্থাটো ইয়াত পৰ্যবেক্ষণ কৰি গৈছে। আৰু ইয়াতে তেওঁলোকে কথা দিছে যে স্থলীত তেওঁলোকে বহুত হেৰি পৰ্যবেক্ষণ কৰি গৈছে। ইয়াত আহোম যিখিনি চুকাপাতি মেৰা এম্ফি বানফি ফুৰালুং সকলোৱে সকলো অনুষ্ঠানেই ইয়াত পতা হয়, কিন্তু হাবি জংঘলে পৰিপূৰ্ণ হৈ আছে। এতিয়া অসম চৰকাৰ এন জি এনেকাত আঁচনি চাফ চিকুণ কৰি পৰ্যটকৰ আকৰ্ষণীয় কৰিবৰ কাৰণে ব্যৱস্থা ৰাখিছে। কেইটামান ষ্টেপ বগাই আহিলোঁ আৰু ইমান যাব লাগিব ওপৰলৈ আৰু প্ৰায় 2 মিটাৰমান হ'ব। হয়, যথেষ্ট কণ্টকময় ৰাস্তা। হয়, 2 মিটাৰ যোৱাৰ পিছতে আমি মেইন উপাসনাস্থলী পাম। উপাসনাস্থলী পৰ্বত ইয়াৰ প্ৰায় বহুত দূৰলৈকে দেখা পোৱা যায়। ইয়াৰ পৰা অতিক চৰাইদেউৰ মৈদাম ইয়াৰ পৰাই সম্পূৰ্ণ দেখে। আৰু একালত ইয়াৰ পৰাই শিৱসাগৰৰ শিৱদৌলৰ পলিচিটো দেখা পোৱা গৈছিলে, দেখা পোৱা যাব। এতিয়া আমি উঠি আহিলোঁ বন্ধুসকল আৰু এটা ফেফনি আহি গ'ল, কাৰণ আমি ইমান তলৰ পৰা উঠি আহিছোঁ যিহেতু। আৰু অলপমান আগত অলপ কেইবাটাও ষ্টেপ আছে, আমি আগুৱাই গৈ থাকিম। আৰু আপোনাৰ কেইবাবছৰ ধৰি এজন জংঘলে আবৃত্ত হৈ আছিলে আৰু বেছি 2-3 মাহৰ আগতেই এইডোখৰ অঞ্চল পৰিষ্কাৰ কৰা হৈছে। আৰু বিভিন্ন স্থানীয় ব্যক্তি আৰু কোন কোন ইডোখৰ অঞ্চলৰ ডেভেলপমেণ্টৰ কাৰণে জড়িত হৈছে অলপ আমাক জনাই দিলে ভাল হ'ব। ইয়াত আমাৰ যিখিনি আশে পাশে যিখিনি যিবিলাক লোক হয় ইয়াৰ উন্নতি হকে ওতপ্ৰোতভাৱে জড়িত, বিশেষকৈ ইয়াৰ স্থানীয় লোকৰ আন্তৰিকতা থাকিব লাগিব। হয় হয়, স্থানীয় লোকৰ আন্তৰিকতা থাকিলেহে হয় এই ঠাইবিলাক উন্নয়নৰ হকে আগবাঢ়ি যায়। হয়, যাব। আৰু আমাৰ ইয়াত বুৰঞ্জী বিষয়ক বিশেষকৈ অধ্যয়ন কৰি থকা উদয় ৰাজকুমাৰদেৱ বল্লভ ছাৰৰ বিষয়ে তেওঁলোকৰ কি ধৰণে এইডোখৰ অঞ্চলৰ বিষয়ে লাগি আছে অলপমান জনাই দিয়কচোন। দৰকাৰ ভূমিকাটো আছে তেওঁলোকে ইয়াত ফুৰালুং বানফি চুকাপাতিবক মেডাম এফি তেওঁলোকৰ উদ্যোগতে আমাৰ যুৱনেতা উদয় ৰাজকোঁৱৰ ৰোহিণী মোহন মোহন ছাৰ দিলীপ বুঢ়াগোহাঁই ছাৰ গড়গাঁও কলেজৰ প্ৰাক্তন
अध्यक्ष ओतप्रोत जड़ित थके उन्नयन हके चराय ऐतिहासिक चराइदेव देवहाला लांगुरी लांगुरी उन्नयन हके सकुए मार बांधि ठियटे मरान बराह कसारी সকলৰ প্ৰবাদ মতে তেওঁলোকৰ প্ৰথম উপাসনাস্থলী তাৰ পিছত চাউলুং চুকাফাই আসলতে হেৰি বলি দিয়া ব্যৱস্থাটো কৰিলে আৰম্ভ কৰিছে দেহালৰ এতিয়া বহুত জনবসতি স্থল হ'ল এইডোখৰ আৰু এতিয়া আগৰ যিখিনি কীৰ্তিচিহ্ন সেইখিনি এটা পৰ্যায়ক্ৰমে ওলাইছে হয় হয় সেই বস্তুবোৰ সংৰক্ষণ হ'ব লাগে নহয় জানো সংৰক্ষণ হ'ব লাগে হয় সংৰক্ষণৰ কাৰণে চবেই সজাগ আৰু সচেতন হ'ব লাগে সজাগ আৰু সচেতন তাত থাকিব লাগিব হয় তেতিয়াহে আচলতে এই গোটেই ঐতিহাসিক চৰাইদেউৰ যিখিনি পুৰণি কীৰ্তিচিহ্ন সেইখিনি উদ্ধাৰ হ'ব হয় হয় আৰু আমি নাটিডোৰত দেখিছোঁ পুখুৰী এই পুখুৰীৰ বিষয়ে আমি কি ক'ব এই পুখুৰী কেতিয়া কোনে খন্দাইছিলে এনেকুৱা সৌটো আমি এনেই প্ৰবাদ মতে এইটো নামটো হ'ল বানচেং পুখুৰী তাৰপিছত বানচেং পুখুৰীটোৰ কিনাৰতে আমাৰ ঐতিহাসিক লাংগুৰি দৌল গদাধৰ সিংহই স্থাপন কৰা এই যিটো লাংগুৰি দৌল দৌলটো গদাধৰ সিংহৰ দিনতে স্থাপন হেৰি কৰা তাৰপিছত বানচেং পুখুৰীটো তেওঁৰ গদাধৰ সিংহৰ দিনতে হেৰি কৰা এইটো খন্দা তাৰ ওচৰতে এই যিটো ৰজাৰ যিটো ঢাপ এই যিটো গড় সেই গড়টো আছে তাৰ গড়টোৰ কিনাৰতে এটা চাংমাই পুখুৰী এই চাংমাই পুখুৰীটো আছে তাৰ ওচৰ চুকে দুটা এটা চাংমাই পুখুৰী আৰু এটা আমাৰ বৰ্তমান মিঠা পুখুৰী বুলি কয় কিন্তু পুৰণা হেৰি মতে বুৰঞ্জীৰ মতে বানচেং পুখুৰী দাদা মই আগলৈ যাম আগলৈ গৈ মই এই বেৰা এটা দেখিছোঁ এই কি কয় লোহৰ সমাধিস্থল এইটো কাৰ বুলি আপুনি অনুমান কৰিছে সেইটো বুৰঞ্জীবিদবিলাকৰ মতে সেইটো চুকাফাৰ মৈদাম বুলি এতিয়া বুৰঞ্জীবিদে ক'ব ধৰিছে বুৰঞ্জীবিদে কৈছে তাতো ওচৰতে তিনিটা মৈদাম আছে এটা চুকাফাৰ মৈদাম এটা আৰু তেনেকৈ চুকাফাৰ পিছৰ দুজনৰ মৈদাম বুলি চিনাক্ত কৰিছে হেৰিটো বুৰঞ্জী প্ৰকৃত চৰাইদেউ সংৰক্ষণ সমিতিৰ উদ্যোগত এই তিনিটা মৈদাম সংৰক্ষণ কৰা হৈছে অশেষ ধন্যবাদ থাকিল আহোমযুগৰ এতিয়া পুখুৰী দৌল দেৱালয় মৈদাম এই আমাৰ এই চৰাইদেউ অঞ্চলতে সিঁচৰিত হৈ আছে আৰু এই সিঁচৰিত হোৱা ঠাইসমূহ আমি পৰিচয় কৰাই দিয়াৰ দায়িত্ব আমাৰ নৱপ্ৰজন্মৰ আপোনালোকৰ নহয় জানো এইডোখৰ অঞ্চল ডেভেলপমেণ্টৰ কাৰণে আমাৰ ঐতিহাসিক স্থানসমূহ আপোনালোকক আজি আমি উপস্থিত আছিলোঁ ঐতিহাসিক চৰাইদেউ অঞ্চলৰ লালংগুৰি দেৱালত আৰু আমাৰ ওচৰৰ এজন ব্যক্তি জিতেন্দ্ৰ মুখেৰে আমি এই কথাখিনি গম পালোঁ আৰু খুব ধন্যবাদ জনালোঁ আপুনি আজি লাংগুৰি দেৱালৰ বিষয়ে আমাৰ দৰ্শকসকলক জনালে আৰু আমি কিছু কথা আপোনালোকৰ পৰা গম পালোঁ অশেষ ধন্যবাদ জনালোঁ আৰু পৰৱৰ্তী সময়ত আপোনাক আকৌ লগ পাম বুলি আশা প্ৰকাশ কৰিলোঁ ঠিক আছে এয়াই আছিল এটা বন্ধুসকল এয়াই আছিল এটা সৰু ব্লগ আপোনালোকৰ চৰাইদেউ লাংগুৰি দেৱালৰ পৰা আপোনাক পোনে পোনে দেখালোঁ আৰু যদি আৰু সবিশেষ যদি ইয়াৰ বিষয়ে আপোনালোকে জানে তেনেহ'লে তলত কমেণ্ট কৰিব আপোনালোকৰ পৰামৰ্শই আমাৰ বাবে আগবাঢ়ি যোৱাত সহায় হ'ব বন্ধুসকল এয়াই আছিল এটা সৰু ব্লগ যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব নতুন অহা বন্ধুসকলে বেল আইকনটো দবাই হিট কৰি দিব বুলি আশা প্ৰকাশ কৰিলোঁ আমাৰ আৰু নতুন এটা ভিডিঅ'ত পুনৰ লগ হ'ম তেনে টাটা বাই বাই চি ইউ নেক্সট ভিডিঅ'